আনক যি ব্যক্তিক্রমে ছোৱালী হুঁচৰি দলটো উলিয়াইছে কেনেধৰণে বিহু পৰিৱেশন কৰা হ'ব আৰু কিমান মঞ্চত এই পৰিৱেশন কৰিব কাৰণে আমন্ত্ৰণ পোৱা হৈছে আৰু কিমান চোতালত পৰিৱেশন কৰিব কাৰণে নিমন্ত্ৰণ পোৱা হৈছে চক অসমীয়া সমাজত যি বিহু সেই বিহু বৰ্তমান পৰিৱৰ্তন নোহোৱাত অতিবাহী আহি গছতলৰ বিহু আজি চোতালত আছিলে চোতালত আহি মঞ্চ পালেহি মঞ্চৰপৰা আহি আজি আপোনাৰ নগৰমুখী এটা যি বিহু আমি বিত্তক্ৰমী বিহু দেখিছোঁ আমি এই গাভৰুসকলো যে কোনো ক্ষেত্ৰত অসমৰ পিছপৰি ৰোৱা নাই আপুনি দেখিব পাব আমাৰ ইয়াত আঠটাকে ঢুলীয়াই ঢোল বজাব তালোৱা তাল বজাব পেঁপুৱাই পেঁপুৱা বজাব বাঁহী বজাব এটা সম্পূৰ্ণ আমি আটক ধুনীয়াকৈ বিহু সজাই পৰাই লৈছোঁ আৰু আমি এই গাভৰুসকলক লৈ অনাগত দিনত আমাৰ যি চোতাল থাকিব আমাৰ ঘৰৰ চোতালসমূহত আমি যিমান পাৰোঁ চোতাল আমাৰ মেইন উদ্দেশ্য বিহুৰ কৃষ্টি বজাই ৰখা হয় আমি গাভৰুক লৈ বিহু কৰিছোঁ কিন্তু আমি এই গাভৰুসকলো যে আজিৰ ক্ষেত্ৰত আজিৰ দিনত কোনো দিশতে পিছপৰি ৰোৱা নাই তাৰে এটা জ্বলন্ত প্ৰমাণ আজি হুঁচৰি দলটো আমি নতুন চিন্তাধাৰা নতুন প্ৰস্তুতি আগবাঢ়িব লৈছোঁ আৰু আমি ইয়াত আপোনাৰ এতিয়া ইতিমধ্যে আমাৰ বিহু প্ৰায় 20-22খন মঞ্চই আমাক নিমন্ত্ৰণ জনাইছে আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তেও এটা প্ৰচাৰ হৈছে লগতে আমাৰ ছ'চিয়েল মিডিয়াৰ গ্ৰুপ আছে গ্ৰুপতো প্ৰচাৰ চলিছে ইতিমধ্যে আপোনালোকে আমাৰ এই প্ৰচাৰৰ তাত নম্বৰ যোগাযোগ দিয়া হৈছে আৰু সেই মৰ্মে আমি এতিয়ালৈকে 20-22খন মঞ্চ আমাৰ লগত যোগাযোগ কৰি আমি তেওঁলোকৰ বিহুতলিত আমি বিহু প্ৰদৰ্শন কৰিবলৈ প্ৰস্তুত হৈছোঁ আৰু আমি বেছিকৈ আমি চোতাল প্ৰগ্ৰেমকে গুৰুত্ব দিম যিহেতু আমাৰ বিহু বুলি ক'লে আমাৰ ঘৰৰ চোতালখনেই মেইন অসমত এতিয়া বৰ্তমান যি এজন কৰিঅগ্ৰাফাৰ লৈ যি দামী দামী আৰ্টিষ্ট লৈ পেলাই বিহু দল গঠন হৈছে আমি তাক বিতৰ্ক কৰা নাই আমিও এটা বিতৰ্কীয় চিন্তাধাৰাৰে এই বিহু দলটো আগবঢ়াই নিবলৈ চিন্তা কৰিছোঁ আৰু আপোনালোকৰ সকলোৱে সহযোগিতা আশা কৰিছোঁ অসমবাসী ৰাইজৰ সহযোগিতা আশা কৰিছোঁ জেগাবোৰ ভৰি দিব।
তারিখে স্থানীয় বন্ধুর কারণে ঠিক করতে পারে আমার পিছিয়ে হল প্রায় বিলুপ্ত হয়ে গেছে সকলে নবান্ন কি হয়েছে। মই ছোৱালী হুঁচৰি দলৰ তৰফৰ পৰা সমূহ ৰাইজক আগতীয়াকৈ বহাগ বিহুৰ শুভেচ্ছা জনাইছোঁ। আচলতে মৰাণৰ কেইগৰাকীমান ছাত্ৰীৰ প্ৰচেষ্টাৰ ফল হৈছে মৰাণ সমন্বয় ছোৱালী হুঁচৰি দল। মৰাণ মহিলা মহাবিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ উদযাপনৰ বাবে আমি এই বিহুচোৱা শিখাশ্ৰী দিহিঙীয়াৰ নেতৃত্বত আমি গঠন কৰিছিলোঁ। তাৰপিছত অনুপম গগৈ নেতৃত্বত আৰু ৰাজুদাৰ নেতৃত্বত আমি হুঁচৰি চোৱা এতিয়া আগবঢ়াই নি আছোঁ। আচলতে ছোৱালী যে কোনো ক্ষেত্ৰত পিছপৰা নহয় আমি তাক প্ৰতিপন্ন কৰিব বিচাৰিছোঁ। ল'ৰাতকৈ ল'ৰাই যিদৰে সকলো কাম কৰিব পাৰে আমি ছোৱালীসকলো বৰ্তমান সময়ত আগবাঢ়ি আহিছোঁ। বৰ্তমান যুগটোত ছোৱালীসকলে ল'ৰাৰ সমানে সমানে আগবাঢ়ি যাব লাগিব। গতিকে আমি সকলোকে দেখুৱাব বিচাৰিছোঁ ছোৱালীসকল আমি দুৰ্বল নহয়, আমিও বৰ্তমান সময়ত সাহসী হৈ উঠিছোঁ, আমিও আগবাঢ়ি যাব পাৰোঁ, আমাৰো সপোন দেখাৰ মন আছে। ধন্যবাদ।